শ্রদ্ধার শিক্ষাগুরু সকল, শিক্ষাপ্রেমী বন্ধু সকল, অসমৰ আটাইতকৈ বেছি সংখ্যক নিবনুয়া নিযুক্তি পাই আছে শিক্ষাখণ্ডত। অসমৰ শিক্ষাখণ্ডত শিক্ষিত নিবনুয়াৰ আটাইতকৈ বেছি নিযুক্তি হৈ আছে। কিন্তু সম্প্ৰতি সময়ত শিক্ষাখণ্ডত জটিলতা বৃদ্ধি পাইছে। ইয়াৰ প্ৰধান কাৰণ হৈছে শিক্ষাগুৰুসকলক ভাগ ভাগ কৰি দিয়া। আপোনাৰ শিক্ষাগুৰুসকলক কণ্ট্ৰাকচুৱেল, ফিক্সড পে', টিউটৰ, ৰেগুলাৰ টিচাৰ, টেট কণ্ট্ৰাকচুৱেল টিচাৰ, টেট টিউটৰ টিচাৰ আদিৰে ভাগ ভাগ কৰি দিয়া। দিয়াৰ ফলত শিক্ষাখণ্ডৰ জটিলতা বৃদ্ধি পাইছে আৰু বিভিন্ন শিক্ষকসকলৰ মনৰ দুৰ্বলতা বাঢ়ি গৈছে। কাৰণ একেলগে এপইণ্টমেণ্ট পোৱা, একেলগে নিযুক্তি পোৱা শিক্ষকসকলৰ মাজতো প্ৰভেদ। আপোনাৰ যোৱা বছৰ 5 ফেব্ৰুৱাৰী আৰু 30 নৱেম্বৰত যি এপইণ্টমেণ্ট চৰকাৰে দিছে, সেই এপইণ্টমেণ্টত একে ষ্টাফত একেলগে এপইণ্টমেণ্ট পোৱা, একেলগে কাম কৰা টিচাৰৰ মাজত প্ৰভেদ। তাতে কিছুসংখ্যক শিক্ষাগুৰুক টিউটৰ নামেৰে নামাকৰণ কৰিছে, কিছুসংখ্যক শিক্ষাগুৰুক টিচাৰৰ পদমৰ্যাদা দিছে। কিছুমান এনেকুৱা শিক্ষাগুৰু আছে যাৰ B.Ed আছে 50% নাই, তথাপিও টিউটৰ দিছে। কিছুমান আছে 50% আছে, B.Ed নাই, তথাপিও টিউটৰ দিছে। টিচাৰ হ'বলৈ হ'লে দুয়োটা কণ্ডিশ্যন ফুলফিল যাৰ আছে তেখেতসকলে টিচাৰৰ মৰ্যাদা দিছে। এতিয়া চেলাৰী আপুনি নিশ্চয় গম পায়, চেলাৰী বহুত প্ৰভেদ। ME আৰু LP স্কুলৰ টিউটৰৰ চেলাৰী মাত্ৰ 10,800 টকা, য'ত টিচাৰৰ চেলাৰী মোৰ দেন 30,000। হাই স্কুলৰ টিউটৰৰ চেলাৰী 14,200 টকা, য'ত টিচাৰৰ চেলাৰী মোৰ দেন 40,000, একেলগে এপইণ্টমেণ্ট পোৱা। হায়াৰ ছেকেণ্ডেৰী জুনিয়ৰ কলেজত 16,200 টকা, য'ত টিচাৰৰ চেলাৰী মোৰ দেন 50,000। এনে কিমান ডিফাৰেঞ্চ! এই ডিফাৰেঞ্চ আনি দিয়াৰ বাবে আৰু প্ৰত্যেক টিচাৰে মিনিমাম 25-30 বছৰ বিনা বেতনত স্কুলত কাম কৰা, বিদ্যালয়ত কাম কৰাৰ পিছত এনেকুৱা মজুৰি দিয়াৰ ফলত শিক্ষকৰ মাজত বৈষম্য বৃদ্ধি পাইছে। চৰকাৰে এই বৈষম্য সৃষ্টি কৰিছে। আপোনাৰ 10,800 টকা চেলাৰী হ'লে দৈনিক কিমান পৰে নিশ্চয় গম পায়, 360 টকা। আজিকালি 360 টকাত সাধাৰণ মজুৰি লেবাৰ এটা পোৱা নাযায়। 360 টকা, 500 টকাৰ তলত কোনো লেবাৰ আপুনি নাপাব। ঘৰত কাম কৰাৰ বাবে আপোনাৰ ঘৰত সাধাৰণ চাফা কৰাৰ বাবেও 500 টকাৰ তলত কোনো লেবাৰ নাপাব আপুনি। কিন্তু শিক্ষাগুৰুসকলক দিয়া হৈছে 360 টকা। এই সকলোবোৰ একেলগে সামৰি শিক্ষাগুৰুসকলে ৰাজপথত ওলাবলৈ বাধ্য হৈছে, শিক্ষাগুৰুসকলে আন্দোলন কৰিবলৈ বাধ্য হৈছে। সৌ সিদিনা 19 জুলাই তাৰিখে লতাশিল খেলপথাৰৰ পৰা ৰাজভৱনলৈ চলো অভিযান কাৰ্যসূচী হাতত লৈছিলে, য'ত ৰাজ্যপাল মহোদয়ক স্মাৰকপত্ৰ দিয়াৰ কাৰ্যসূচী আছিলে। আৰু শিক্ষাগুৰুসকলে প্ৰখৰ ৰদ নেওচি, উৎকট গৰমক নেওচি লতাশিল খেলপথাৰত একেলগে সমবেত হৈছে আপোনাৰ ৰাজভৱন চলো কাৰ্যসূচীত। আপোনাৰ স্ক্ৰীণত নিশ্চয় এই কাৰ্যসূচী দেখি আছে। 2022 প্ৰধান মহামান্য ৰাজ্য প্ৰধান মহাশয় নতমস্তক আন্তৰিক কৰপূৰ সেৱা নিবেদন কৰি সদৌ অসম প্ৰাদেশিকৃত শিক্ষক টিউটৰ কৰ্মচাৰী যৌথ মঞ্চৰ তৰফৰ পৰা অভিবাদন জ্ঞাপন কৰিলোঁ। মহাশয়, 2021 বৰ্ষত অপ্ৰাদেশিকৃত শিক্ষানুষ্ঠান শিক্ষক কৰ্মচাৰীসকলক 25-30 বছৰ বসন্ত মানৱ সম্পদ সৃষ্টিৰ কৰ্মত ব্ৰতী হোৱাৰ পাছত জীৱনৰ শীতকালছোৱাত হাজিৰা সদৃশ পাৰিতোষিক প্ৰদান কৰি সংশ্লিষ্ট শিক্ষকসকলৰ পদমৰ্যাদা ম্লান কৰি টিউটৰ তথা গৃহ শিক্ষক হিচাপে নিযুক্তি দি অত্যাধিক কৃষ্ণাতুৰক এচামুচকৈ পানী দিয়াৰ দৰে মাত্ৰ সকাহ প্ৰদান কৰিলে। বেদনাসিক্ত মন লৈও চৰকাৰলৈ ধন্যবাদ জনোৱাৰ লগে লগে এক আৱেগিক গণতান্ত্ৰিক দাবীও আমি জনাইছোঁ, যাতে ন কষ্ট অৱস্থাৰ পৰা পৰিত্ৰাণ কৰি সমকৰ্মৰ সমমূল্য মৰ্যাদা প্ৰদান কৰি আমাক কৃতাৰ্থ কৰে যেন। সদাস্পদ মহোদয়, মুখ্য অভিভাৱক হিচাপে আপোনাৰ পদকমলত আমাৰ হিতৰ কাটৰ অনুৰোধ কেইটামানৰ গণতান্ত্ৰিক ন্যায্যতাৰ বাবে তলত উল্লেখ কৰি ইয়াৰ আশু সমাধানৰ আশা পোষণ কৰি সেৱা ধৰিলোঁ। প্ৰথম, টিউটৰসকলক টিচাৰলৈ উন্নীতকৰণ।
প্ৰয়োজনানুসাৰে 2017 চনৰ পদপাঠিকীকৰণ আইন সংশোধন কৰি হ'লেও প্ৰাথমিকৰ পৰা মহাবিদ্যালয় পৰ্যন্ত টেট ডিএলএড নেট শ্লেট 50% নম্বৰ আদিৰ কিছু শিথিলতা আনি বিধান সৃষ্টিকৰ্তা হিচাপে ইয়াৰ সৰলীকৃত নীতি প্ৰণয়ন কৰি চৰকাৰী অনুমোদন থকা শিক্ষানুষ্ঠান পৰিচালনা কমিটিৰ নিযুক্তি ও জইনিং ডেটক মান্যতা দি সকলো টিউটৰকে টিচাৰলৈ উন্নীত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনালোঁ। দ্বিতীয়তে ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্ক নীতিৰ আধাৰত ৱেজেছৰ পৰা চেলাৰী বা সমপৰ্যায়ৰ আৰ্থিক সমমৰ্যাদা প্ৰদানৰ লগতে ইতিমধ্যে 5 ফেব্ৰুৱাৰী আৰু 30 নৱেম্বৰ তাৰিখে ঘোষিত 10 লাখ টকাৰ গ্ৰেচুইটি প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বিনম্ৰ মিনতি জনালোঁ। জব ক্লেৰিকেল মিষ্টেকৰ বাবে ৰৈ যোৱা পদসমূহ চৰকাৰীকৰণ কৰাৰ লগতে প্ৰাথমিকৰ পৰা মহাবিদ্যালয় পৰ্যন্ত ৰৈ যোৱা বিদ্যালয়সমূহ নীতিগতভাৱে প্ৰাদেশিকীকৰণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সানুনয় প্ৰাৰ্থনা জনালোঁ। বেছ স্কুলৰ সমস্যা সৰলীকৰণ আৰু সমাধান পূৰ্বতে শিক্ষা বিভাগ আৰু সেৱা আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল আৰু ইউনিভাৰ্চিটিৰ দ্বাৰা অনুমোদিত স্বীকৃত আৰু অৰ্হতাযুক্ত প্ৰাথমিকৰ পৰা মহাবিদ্যালয় পৰ্যন্ত বেছ স্কুলৰ ধাৰণ আৰু শিথিলতা আনি নিজ নীতি প্ৰাধান্যতাৰে নিজ নিজ শিক্ষানুষ্ঠানতে শিক্ষাসেৱা আগবঢ়োৱাৰ অনুমতি প্ৰদানৰ বিধিবদ্ধ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সানুনয় মিনতি জনালোঁ। এছ এম ডি চি গঠন পূৰ্ণ পৰ্যায়ৰ প্ৰাদেশিকৃত বিদ্যালয়ৰ লেখীয়াকৈ ছাত্ৰ ছাত্ৰী শিক্ষাৰ্থীসকলৰ সকলো প্ৰকাৰৰ চৰকাৰী সা সুবিধা প্ৰদানৰ ব্যৱস্থা প্ৰণয়ন কৰিবলৈ সানুনয় গোহাৰি জনালোঁ। 3 নম্বৰ এল পি এছৰ 2 জনীয়া শিক্ষক, এম ই এছৰ 3 জনীয়া শিক্ষক, প্ৰধান শিক্ষক, হিন্দী শিক্ষক, বিভিন্ন সময়ত বিভিন্ন সন্থাই কাৰ্যসূচীবিলাক লৈ আছে। যোৱা 21 জুলাই তাৰিখে গুৱাহাটী কাহিলীপাৰাত ডি পি এড ধৰ্ণা আন্দোলন কাৰ্যসূচী হাতত লৈছে, য'ত ডি.পি.এড ডিৰেক্টৰ অফিচ ঘেৰাও কৰিছিলে আৰু তাতে মূল দাবী আছিলে টিচাৰবিলাকৰ, শিক্ষাগুৰুসকলৰ মূল দাবী আছিলে 5টা। নাম্বাৰ 1 ডি.এল.এড 50% আৰু টেট বাতিল কৰা। টেট মানে এল পি এম ই টিউটৰসকলক টেট পাছ কৰিলেহে ৰেগুলাৰ কৰিব বুলি চৰকাৰে আইন প্ৰণয়ন কৰিছে। সেইকাৰণে এল পি এম ই টিউটৰ শিক্ষাগুৰু যি টেট নতুন আইন জাপি দিছে, টেট নাম দি পেলাই টেটৰ নতুন আইন জাপি দিছে, সেইটো বৰ্জন কৰা। নাম্বাৰ 2 মজুৰিৰ সলনি দৰমহা দিয়া, গিভ চেলাৰী ইনষ্টিড অফ ৱেজেছ। আপোনাৰ টিউটৰবিলাকক কিন্তু মজুৰি দিয়া হৈ আছে, মই আগতে কৈছোঁ এজন লেবাৰক যেনেকুৱা দৈনিক মজুৰি দিয়া হয় ছেম তেনেকুৱা মজুৰি দিয়া হৈছে, টিউটৰবিলাকক চেলাৰী দিয়া হোৱা নাই। সেইকাৰণে মজুৰিৰ সলনি দৰমহাৰ দাবীৰে আন্দোলন কৰি আছিলে। সকলো শিক্ষকক নিযুক্তি পত্ৰ প্ৰদান কৰা। আপোনালোকে নিশ্চয় গম পায় এম ই স্কুলত যদি 6 জন টিচাৰ আছে বা 7 জন টিচাৰ আছে, মাত্ৰ 3 জন বা 4 জনকহে এপইণ্টমেণ্ট দিছে এই টিউটৰ হিচাপে। বাকী আপোনাৰ হিন্দী ছাবজেক্ট, এৰাবিক ছাবজেক্ট, সংস্কৃত ছাবজেক্ট ইত্যাদি ছাবজেক্টৰ কিন্তু টিচাৰবিলাকক নিযুক্তি পত্ৰ দিয়া হোৱা নাই। একেলগে এপইণ্টমেণ্ট পোৱা, একেলগে কাম কৰা 25-30 বছৰ কাম কৰাৰ পিছতো হিন্দী শিক্ষক, এৰাবিক শিক্ষক, সংস্কৃত শিক্ষকক কিন্তু এপইণ্টমেণ্ট দিয়া হোৱা নাই। তে সকলো শিক্ষকক নিযুক্তি পত্ৰ দিয়াৰ বাবেও এই কাৰ্যসূচীৰ মূল উদ্দেশ্য আছিলে। নাম্বাৰ 4 কাৰ্য আছিলে ফোৰ্থ গ্ৰেড অৰ্থাৎ চকীদাৰে কিন্তু এতিয়ালৈকেও এপইণ্টমেণ্ট পোৱা নাই। 5 ফেব্ৰুৱাৰী হওক বা 30 নৱেম্বৰ হওক যি নিযুক্তি পত্ৰ দিয়া হৈছে তাতে চকীদাৰ আৰু অফিচ এছিষ্টেণ্টক নিযুক্তি পত্ৰ দিয়া হোৱা নাই। এই চকীদাৰ আৰু অফিচ এছিষ্টেণ্ট এতিয়াও বিনা বেতনত বিনা দৰমহাত স্কুলত কাম কৰি আছে, সিহঁতক নিযুক্তি পত্ৰ দিয়া। আৰু আমাৰ মাননীয় চিএম ছাৰে প্ৰতিশ্ৰুতি দিছিলে যে কোনোবা টিউটৰ শিক্ষকে যদি ৰিটায়াৰ হয় তেন্তে এককালীন গ্ৰেজুৱেটি আগবঢ়াব। আমাৰ চিএম মহোদয়ৰ মুখৰ পৰা বস্তু উচ্চাৰণ হৈছিলে যে কোনো টিউটৰে যদি ৰিটায়াৰ হয় তেন্তে 10 লাখ টকা গ্ৰেজুৱেটি শিক্ষকক দিয়া হ'ব। কিন্তু ইতিমধ্যে বহুত শিক্ষক টিউটৰ অৱস্থাত ৰিটায়াৰ হৈ গ'ল আৰু আগন্তুক 1 বছৰৰ ভিতৰত বহুত শিক্ষক ৰিটায়াৰ হ'ব, কিন্তু এতিয়ালৈকে যিবিলাক শিক্ষক ৰিটায়াৰ হৈছে কোনো ধৰণৰ গ্ৰেজুৱেটি দিয়া হোৱা নাই। সেই গ্ৰেজুৱেটি দাবীৰে আন্দোলন কৰি আছিলে, নিশ্চয় আপোনালোকে স্ক্ৰীণত দেখি আছে। ঐ মুকুল ছাৰ পিছত তুই কবি, ইয়াৰ পিছত কবি, তাৰ পিছত কৈ থাকিলে হ'ল অকণমান
তুমি কও শিক্ষাগুরুসকল হৌ সিদিনা আন্দোলনের মাজতে কন্ট্রাকচুয়াল টিচারবিলাকর আপনার ঝালুকবাড়ির সমষ্টির কন্ট্রাকচুয়াল টিচারের কিছু প্রতিনিধি একটা দলে একটা প্রতিনিধি দলে মুখ্যমন্ত্রী স্যারক লগ করেছিল আর মুখ্যমন্ত্রী স্যারে হাহি মুখেরে সেই শিক্ষাগুরুসকলের দাবি শুনি আসলে মনোযোগ শুনি আসলে আর শিক্ষাগুরুসকলের সন্মুখতে সি এম স্যারে আমার শিক্ষামন্ত্রী স্যারক ফোন করিলে আর ফোন করে করে পেলাই অতি সোনকালে কম দিনের ভিতর একটা ডেট ঠিক করবলে নির্দেশ দিলে যে কম দিনের ভিতর আপনি ডেট এটা ঠিক করক শিক্ষকসকলের বিভিন্ন শিক্ষকসকলের টিউটর হোক কন্ট্রাকচুয়াল হোক ফিস পে হোক আপনার টেট টিউটর হোক যান টিচার আছে সকলবিলাক সমস্যা সমাধানের বাবে একটা দিন ফিক্স করার বাবে নির্দেশ দিছে এইটো এই শিক্ষকসকলের বাবে একটা সুখবর এটার পজিটিভ থিঙ্কিং আমার মাননীয় মুখ্যমন্ত্রী স্যারের যে আশা করো অতি সোনকালে কম দিনের ভিতরতে অর্থাৎ 15 আগস্টের আগতে মুখ্যমন্ত্রী যে নির্দেশ দিছে ডেটর সেই ডেটটা ফিক্সড হোক আর আমার শিক্ষাগুরুসকলে নিজের প্রাপ্য যেপার দাবি করে আছে প্রাপ্যভাবে যন্দোলন করে আছে আন্দোলন সফল হোক সকল টিউটর শিক্ষক কন্ট্রাক্টর শিক্ষক ফিক্সড পে শিক্ষক শিক্ষকলৈ পদমর্যাদা লাভ করক সমাজত এখন মর্যাদাপূর্ণ স্থান পাক এইখানে কামনা করে আজির ভিডিও সামরিছ জয় আয় অসম।